তোমাক লগ নোপোৱালৈ সকলো ঠিকে আছিল। জীৱন, জোনা, আকাশ এইবোৰৰ সংজ্ঞা তেনেই সাধাৰণ আছিল। উমাল বুকুৱে হেজাৰ কাহিনী ৰচনা আছিল। তোমাৰ সান্নিধ্য নিবিচাৰলৈও সকলো ঠিকে আছিল। মনৰ চোতালত মেট মৰা হেঁপাহৰ কোলাহল নাছিল। আশাবোৰ জোনাক হৈ বৰষুণৰ দৰে নামি অহা নাছিল। তোমাৰ কথাবোৰ নুশুনালৈ সকলোবোৰ ঠিকে আছিল। নিশাবোৰ নিজৰ দৰে আছিল, কিছু আন্ধাৰ, কিছু পোহৰ। ভাল লগা নাছিল জোনাকীৰ পোহৰ, আৰু সৌ দূৰণিৰ এখন তৰাৰ চহৰ। হৃদয় হেৰুৱাৰ ভয়ত উজাগৰি নিশা পাৰ হোৱাৰ একোৱেই কাৰণ নাছিল। আনকি এতিয়াৰ দৰে আৱেগৰ ভৰত বুকু এখন খহি পৰো পৰো অৱস্থাও হোৱা নাছিল। দুভাগ ৰাতি নিস্তব্ধতাত ভাবোঁ, কেনেকৈ ভাল পালে আৰু কিমান যে ভাল পালে তুমি সুখতকৈ সুখী হ'বা, তাৰ উত্তৰ বিচাৰি উজাগৰে থাকোঁ। কেতিয়াবা মোৰ ভয় হয় নিহাৰিকা, তোমাক লগ পাই ভুল কৰিলোঁ নেকি? নহ'লেনো আজিকালি মই পলাই ফুৰোঁ কিয় সকলোৰে পৰা? তোমাৰ পৰা, আনকি মোৰ নিজৰ পৰাও। ধৰা পৰাৰ ভয়ত নে আন কিবা কাৰণত, তুমিতো নাজানা চাগে। তুমি অবিহনে কিয় ইমান উদং উদং লাগে হৃদয়খন নিহাৰিকা? তুমি কৈ বলিয়াটোৰ দৰে কাৰ বাবে জেপত লৈ ফুৰিছোঁ, জোনাক যেন হেঁপাহৰ ধৰিছা, তোমাৰ বাবেই নহয় জানো? টেলিফোনত তোমাৰ লগত কথা হোৱাৰ পিছত মোৰ কি হয় জানা? এক বিৰাট কোলাহলৰ মাজতো মই যেন অকলশৰীয়া। অকলে অকলে হাঁহি থাকোঁ, আকৌ যেন কেতিয়া লগ পাম। তোমাৰ খন্তেক অমনোযোগিতাতেই মই মূৰ্ছা যাওঁ নিহাৰিকা। তুমিয়ে মোৰ জোনাক, তুমিয়ে মোৰ এন্ধাৰ। আৱেগৰ আঘাতত বিচনাত বাগৰ খলাই গাৰুটোকে সাৱটি থাকোঁ। তোমাৰ কাজল সনা দুচকু মোৰ প্ৰেৰণাৰ উৎস। সমস্ত পৃথিৱীৰ ঠিকনা বিচাৰি পাওঁ তোমাৰ নীলিম দুচকুৰ মাজত। তুমি অহাৰ পৰাইচোন মোৰ আন্ধাৰ পথত এতিয়া ৰ'দ নামিছে। দুপালপিটা বৰষুণত তিতাৰ অনুভৱৰ সৈতে মোৰ পৰিচয় হৈছে। নহ'লেতো জীয়াই থাকিব লাগে, সেইবাবেহে জীয়াই থকাৰ কথা আছিল। কাক ক'ম, কোনে শুনিব, সেই পুনৰবাৰ কৈছোঁ। আনকি মই এতিয়াৰ দৰে শৰৎ, শেৱালি আৰু নিয়ৰৰ প্ৰেমত পৰাৰ কথাওতো নাছিল নিহাৰিকা। এক প্ৰেম কাহিনী। ধন্যবাদ।